পোৱা আটাইকে মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। আৰু দুটা বছৰ পিছত আৰু ভাল ৰিজাল্ট কৰিব লাগে, স্কুটি একোখনো পাব লাগে, হয়নে নহয়? এতিয়াতো টেনত আমি আনন্দৰাম বৰুৱা বঁটা দিছোঁ, আৰু যিদিনাখনে আমি ক্লাছ টুৱেলভত ছোৱালীয়ে ফাৰ্ষ্ট ডিভিজন লৰাই 75% পাম, আমি স্কুটি এখনো পাম। আজিৰ পৰা আমাৰ লক্ষ্য হোৱা উচিত যে মোৰ মেট্ৰিকত মই 75% পালোঁ, হায়াৰ ছেকেণ্ডেৰী যাতে মোৰ নম্বৰ এটা নম্বৰো কমি নাযায়। আজিৰ পৰাই নিজৰ লগত নিজে কম্পিটিশ্যন কৰিব লাগিব যে মেথছত মই 90 পাইছিলোঁ, হায়াৰ ছেকেণ্ডেৰীত মই 91 পাম। মই ইংৰাজীত 60 পাইছিলোঁ, হায়াৰ ছেকেণ্ডেৰীত মই 61 পাম। নিজৰ লগত নিজে প্ৰতিযোগিতা কৰিম, আজিতকৈও ভাল ৰিজাল্ট কৰিম, আৰু মোৰ পিতৃ মাতৃ সমাজখনক মই গৌৰৱান্বিত কৰিম। পুনৰ এবাৰ আজি আনন্দৰাম বৰুৱা বঁটাপ্ৰাপ্ত আটাইকে মই অন্তৰৰ উষ্ণ অভিনন্দন জনাইছোঁ। এই গুৱাহাটীৰ পৰাই মই সমগ্ৰ অসমতে সমবেত ছাত্ৰ ছাত্ৰীসকলক অভিনন্দন জনাইছোঁ আৰু সকলোৰে জীৱনৰ মংগল কামনা কৰিছোঁ। মই দুটা কথা কৈ থৈ যাওঁ যে এখন শিক্ষা ব্যৱস্থা যদি আমাক সফল হ'ব লাগে, চাৰিটা এলিমেণ্ট, ষ্টুডেণ্ট, গাৰ্জেন, টিচাৰ আৰু স্কুলৰ ইনফ্ৰাষ্ট্ৰাকচাৰ, এই চাৰিটাৰ মাজত এটা সামঞ্জস্য থাকিব লাগিব, চাৰিটা আগবাঢ়ি যাব লাগিব। চৰকাৰে ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব, ষ্টুডেণ্টে ভাল কৰি পঢ়ক, পিতৃ মাতৃসকলে ষ্টুডেণ্টৰ পঢ়াৰ প্ৰতি ধাউতি বঢ়াওক, শিক্ষক শিক্ষয়িত্ৰীসকলে একাগ্ৰতাৰে কাম কৰক আৰু মোৰ অসমখনক হিমালয়ৰ উচ্চ শিখৰলৈ লৈ যাওক। বহুত বহুত ধন্যবাদ।